গাইস আহি আহি সোমাই গলো হি মেটেল ডিটেক্টর ও লাট লাল জলি গল যে সেবলে আহি গলো বড়িয়াকে বাকি টিকেট সিকেট কাটি ললো ওই টিকেট কিটা দেখুয়া এটা না ললো সো টিকেট বড়িয়াকে হাতা তারে বানি লও তারপর এটু মানে আপনার এপিসোড 2 এপিসোড 1 আপনাকে কেন মানে কমেন্ট করে জানাবো সো এটা বন্ধ করুন একটু ইউটিউব চ্যানেল লাগেন মঙ্কুর আর মুটি চ্যানেল কোয়ালা প্রথম দিছো সো এপিসোড 2 ওই গাইছে সো এটা গয়েছো ডাইরেক্ট হর্নবিল ফেস্টিভাল ছাবো আর হই গছে বহুত আধার হয়তো মূল ফেসটো ইমান ধুনীয়াকে নেদেখিব পাৰে ধুনীয়া ফেসটো অভিলতা বগা ফেসটোকে চাই লওক গাইজ এটা আমি গৈছো আপোনাৰ বেম্বো পেভিলিয়ন ইয়াত দেখিছে আৰু এইখিনি মোবাইলতে ৰেকৰ্ড কৰিছো মানে গোপোত আপোনাৰ ৰেকৰ্ড কৰাটো পচিবল নহয় হয়তো কিমান দূৰ লাগিছে নাজানো কাৰণ গোপোত ৰাতি বহুত নইছ আহি গৈছে চ' এইফালে দেখিছে বেম্বো পেভিলিয়ন চ' এইফালে গোটেই প্ৰগ্ৰেম হৈ আছে আৰু এইফালে গোটেই বেম্বো প্ৰডাক্ট আপোনালোকে এইবিলাক মানে ইয়াৰ আপোনাৰ পৰম্পৰাগত সাজপাৰ এইখিনি বনোৱাই থৈছে ড্ৰেছ আপোনাৰ বিভিন্ন জাতিৰ ড্ৰেছ আপোনাৰ ইয়াত আছে উঠিব লাগিব ওপৰত কিন্তু মানুহ ইমান হৈছে যোৱাটোৱে ফাংচন হৈ আছে পিছফালে আৰু আমি অকণমান চাৰাউণ্ডিংটো আপোনাৰ অকণমান সৰু এফালে যাওঁ প্ৰথম এই ঘৰকেইটা এফালে এপাক ঘূৰি আহোঁ ত' এইফালে গৈ আছোঁ গৈ পিনি আপোনালোকক দেখাই আছোঁ কেনেকুৱা এইবিলাক ঘৰবিলাক চাওক কি ধুনীয়াকৈ আপোনাক বনাইছে কিন্তু গ'পত গৈ পৰা নাই সেইকাৰণে অকণমান ভিউটো আপোনালোকে মানে ৱাইড নেদেখি নাই দেখা ইমান কাৰণ মেনেজ কৰি লওক সেইটো বাকী এইবিলাক মে বি অঁ এইবিলাক মৰং মৰং ঠিকেই আচ্ছা মৰং ইয়াতে মানে আপোনাৰ তেওঁলোকৰ এটা এটা মানে প্ৰতিটো এটা এটা জাতি মানে এটা এটা নিৰ্দিষ্ট মৰং আছে সেইফালে চাওক এনেকৈ আপোনাৰ যিমান যিমান জাতি জনজাতি আছে ন তো প্ৰতিটোৱে বেলেগ এইটো আপোনাৰ চাংটাম চাংটাম মৰং সেইফালে এইটো গাৰো সম্প্ৰদায়ৰ মৰং আপোনাৰ ইয়াতে লিখা আছে গাৰো ট্ৰাইব সেইটো ট্ৰাইবটো গাৰো আগতে আপোনাৰো আগতে দেখাইছিলোঁ এইটো চাওক মানে সকলো ইয়াত 17টা ট্ৰাইবৰ মানে সকলোতে বেলেগ বেলেগ মৰং আছে চ' বেলেগ এনেকৈ চ' বাকী এইফালে ধুনীয়াকৈ বনাই থৈছে এইফালে চাওক এবাৰ মজাকৈ আৰু এতিয়ালৈকে আমি ফাংচন চাবলৈ যাব পৰাই নাই কাৰণ মানুহৰ ভিৰেই ইমান চ' গাইজ এইটো হৈছে আপোনাৰ ফোম ট্ৰাইবৰ ঘৰ মানে চ' আপোনালোকক মই ফ্লেছ মাৰি দেখাই দিছোঁ ত' দিনত আহিলে ভাল মানে এইবিলাক চাবলৈ চ' ঘৰবিলাক ডিজাইনবিলাক প্ৰায় একেই অলপ অলপমান বেলেগ সেইফালে চাওক ত' এয়া হৈছে আপোনাৰ ফোম ট্ৰাইব লিখাতে মানে ইয়াতে আপোনাৰ 17টা নে 18টা ট্ৰাইব আছে বেলেগ বেলেগ চ' এইফালে তেওঁলোকৰ হয়তো মেইন মুখীয়া ৰজা সজা হ'ব এনেকৈ বাকী মোবাইলত দেখাইছোঁ আৰু বাকী এনেকৈ মানে এনেকৈ সকলোৰে আছে নিজৰ নিজৰ এনেকাই বাকী ভিউটো হয়তো আপোনালোকে একদম ওচৰত দেখিছে কাৰণ মোবাইলত কৰি আছোঁ আৰু ৰাতি কৰি আছোঁ যিহেতু সেইকাৰণে ৱাইড এংগল কৰি ল'ব পৰা নাই কাৰণ কোৱালিটি বেয়া হৈ যাব বহুত বাকী আপোনালোকক অলপ অলপ প্ৰগ্ৰেম দেখাবলৈ ট্ৰাই কৰিম আৰু ড্ৰোন উৰাম ড্ৰোনত যিমানটো কভাৰ হয় সেইখিনি দেখাম বাকী অলপ অলপ দেখাই আছোঁ কাৰণ দেৰি হৈ গ'ল অহাটো আমাৰ বহুত আৰু হোটেল চোটেল বিচাৰোঁতেও বহুত দেৰি হৈ গ'ল কিবা এটা এতিয়া খাই লওঁ পটলকৈ তাৰপিছত গোটেইখিনি এপাক ঘূৰোঁ তাৰপিছত আপোনালোকক অলপ অলপ দেখাব খাই লওঁ দেখিছে এইফালে আমাৰ লৈ ল'লোঁ এইটো কি চাও পৰ্ক ন পৰ্ক চৌ বুলি পৰ্ক চৌ এইটো পৰ্ক চৌ মানে ট্ৰেডিশ্যনেল ফুড ইয়াৰ আৰু কি নাজানো চাৰিটা আছিলে চাৰিটা গুটি আছিলে চ' এটা এটা ও বৰ ঠাণ্ডা বৰফৰ নিচিনা হৈ গ'ল চ' গোটেইকেইটা এটা এটা খাই চাওঁ বাকী জিয়া খাবা নেকি এটা গুটি এটা গুটি চ' এইটো দেখাততো লিভাৰ লিখা লাগিছে কিন্তু কি হয় নাজানো আৰু এটা এটা খাই চাওঁ ট্ৰেডিশ্যনেল ফুডটো হয় ট্ৰেডিশ্যনেল ফুড ট্ৰাই কৰি চালোঁ বেছি খাব নোৱাৰি খাই চাওঁ বেয়া নহয় আমি সোমাই যাব লাগিছিলে দেখিছে নাই মানুহ যাওক মানুহ আৰু প্ৰগ্ৰেম পুৰা ফুল এনজয়
জনাই দিব ভিডিওটো চাই আৰু নেক্সট ইয়াৰ আকৌ আহিম। নেক্সট ইয়াৰ আহিলে সকলোখিনি একদম প্ৰথমবাৰ দেখাই দিম, মানে নেক্সট ইয়াৰ আগতে আহিম। আজি লাষ্টৰ মানে এণ্ডিং চেৰিমনিটো দেখুৱালেখীয়া হ'ল আৰু নেক্সট ডে আহিলে আপোনালোকক মানে যোনটো ফাৰ্ষ্ট দিনা ন, ফাৰ্ষ্ট দিনা আহিলে মিছ নকৰোঁ। বাকী ভালেই লাগিলে, ইমান বেয়া নালাগিলে। বাকী আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা লাগিলে সেইখিনি কৈ দিব। আৰু মোবাইলতে বনালোঁ, আপোনালোকে অকণমান হয়তো বেলেগ পাব পাৰে, অকণমান অকণমান শ্বৰ্ট গ্ৰুপো আছে, অকণমান মোবাইলত আছে। বাকী আপোনালোকে কৈয়ে দিব, এনেও কমেণ্ট কৰি জনাই দিব। বাকী এপিছড এইটো টু হয়, এপিছড থ্ৰী কাইলৈ আহি আছে। যিখিনি আমাৰ কহিমা যিখিনি লোকেল প্লেছ আছে সেইখিনি অকণমান অকণমান এক্সপ্ল'ৰ কৰিম, যিখিনি মানে টুৰিষ্ট এট্ৰেকশ্যন প্লেচখিনি। বাকী তাৰপিছত ঘৰলৈ গুচি যাম। বাকী ইয়াত টেন চাইডলৈ গৈ আছোঁ, টেনত থাকি মেলি কাইলৈ মৰ্ণিং ৰাতিপুৱা 5:30, 5:30, 6:00 এনেকুৱা ওলাই দিম। বাকী এইটোৱে ভিউ। বাই বাই নেকি? বাই বাই। চ' বাই বাই, আকৌ লগ পাম নেক্সট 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 লগ পাম। বাই বাই। চ'